অসমৰ জনপ্ৰিয় অভিনেত্ৰী বৰষাৰাণী বিষয়ৰ বিষয়ে হয়তো সকলোৱে জানিব বিচাৰে। তেওঁৰ বহুতো নজনা কথা, তেওঁ জীৱনৰ বিষয়ে কিছুমান নজনা কথা লৈ মই ৰজি আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ গাঁৱলীয়া ছোৱালীৰ অন্য এটি ভিডিঅ'লৈ। আৰু আপোনালোকে চাই আছে গাঁৱলীয়া ছোৱালী ৰজি। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এটাইও নাই, আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দি কাৰণে থকা বেল আইকনটো নিশ্চয়কৈ প্ৰেছ কৰি দিব। আজিৰ ভিডিঅ'টোত জনাম আপোনালোকক অভিনেত্ৰী বৰষাৰাণীৰ বিষয়ৰ পূৰ্বৰ স্বামীৰ বিষয়ে। আপোনালোকে নিশ্চয় জানে যে তেখেতৰ পূৰ্বৰ স্বামী অবিনাশ শইকীয়া মৃত্যু হৈছে আৰু তেওঁলোকৰ পূৰ্বৰ সন্তান আছে নেকি আচলতে বহুতেই জানিব খোজে। প্ৰকৃততে হৈছিল কি তেখেতৰ প্ৰথম স্বামীৰ, দুয়ো কেতিয়া বিবাহত আবদ্ধ হৈছিল আৰু কেতিয়া মৃত্যু হৈছিল তেখেতৰ স্বামীৰ, এই বিষয়ে আপোনালোকক নিশ্চয় সম্পূৰ্ণ তথ্যখিনি দিম। অভিনেত্ৰী বৰষাৰাণী বিষয়ৰ জন্ম হৈছিল গুৱাহাটীত 1982 চনৰ 20 ছেপ্টেম্বৰ তাৰিখে। তেখেতৰ পিতৃৰ নাম হৈছে অশোক কুমাৰ বিষয়া আৰু মাতৃৰ নাম হৈছে হেপীমণি বিষয়া আৰু তেখেতৰ ককায়েকৰ নাম হৈছে অংকুৰ বিষয়া। আৰু যিহেতু তেওঁ দ্বিতীয় বিবাহ কৰাইছে গতিকে তেখেতৰ দ্বিতীয় স্বামীৰ নাম হৈছে ভাস্কৰ বৰুৱা। অবিনাশ শইকীয়াৰ সৈতে বিবাহপাশত আবদ্ধ হৈছিল পোনপ্ৰথমবাৰৰ বাবে বৰষাৰাণী বিষয়ে, কিন্তু ঘৰতে হোৱা এটা ইঞ্চিডেণ্টৰ বাবে ব্ৰেইন হেমৰাইজ হৈ মৃত্যুক আঁকোৱালি ল'লে অবিনাশ শইকীয়াই। আৰু তাৰ কিছু বছৰ পিছতে যোৰহাটৰ যুৱক ভাস্কৰ বৰুৱাৰ সৈতে 2021 চনৰ 22 ফেব্ৰুৱাৰী তাৰিখে বৈবাহিক জীৱনৰ পাতনি মেলিলে বৰষাৰাণী বিষয়ে। এতিয়া দিব লৈছোঁ আপোনালোকৰ কিছু প্ৰশ্নৰ উত্তৰ। বহুতেই জানিব খোজে অভিনেত্ৰী বৰষাৰাণী বিষয়াৰ প্ৰথম স্বামীৰ সন্তান আছে নেকি। বাৰু আপোনালোকক জনাওঁ যে অভিনেত্ৰীগৰাকীৰ পূৰ্বৰ স্বামীৰ কোনো সন্তান নাছিল, গতিকে আশা কৰোঁ আপোনালোকে নিশ্চয় এই প্ৰশ্নৰ উত্তৰ পাই গ'ল।